আজি আপোনালোকৰ কাৰণে এটি একদম সহজ ৰেচিপি লৈ আহিছোঁ। আপোনালোকে নিশ্চয় খাই ভাল পাব। আপোনালোকে মোৰ এই ৰেচিপিবিলাক চাই কেনেকুৱা পালে জনাব, আৰু আপোনালোকক মই বহুত সহজ সহজভাৱে মানে ৰেচিপিবিলাক দি আছোঁ। আপোনালোকে ভাল পালে মোক ক'ব, লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। আহকচোন মই আপোনালোক এই ৰেচিপিটোত কি কি লাগে মই কৈ দিছোঁ। এইটো হৈছে লেচেৰা। লেচেৰা একদম সৰু সৰু কৰি কাটি লোৱা হৈছে, আৰু এইটো পিঁয়াজ সৰু সৰু কৰি কাটি লোৱা হৈছে, এইটো মিঠাতেল, এইটো নিমখ, এইটো জিৰা গুড়ি, এইটো আদা নহৰুখিনি এইখিনি পেষ্ট কৰি লোৱা হৈছে, আৰু এইটো জলকীয়া, ইয়াত পানী অকণমান লাগিব, আৰু এইটো খাৰ, যিটো আমি মানে কলৰ খাৰ, আৰু ইয়াত লাগিব মাছৰ মূৰ, মাছ এনেকুৱা যোনে যি ভাল পায় তেনেকৈ দিলে হ'ব। আহকচোন ৰেচিপিটো মই দেখাম। আপোনালোকে মোৰ ৰেচিপিবিলাক চাই কেনেকুৱা পাইছে জনাব। মই বহুত সহজভাৱে বনাবলৈ মানে চেষ্টা কৰোঁ, আৰু আপোনালোকেও বনাব, খাই কেনেকুৱা পালে জনাব। মই বেছি মছলা পাতি তেনেকৈ ইউজ নকৰোঁ কিছুমান ৰেচিপিত, গতিকে খাই কেনেকুৱা পায় জনাব, খাব বনাই। এতিয়া মই ইয়াত তেল দি দিছোঁ, তেলটো অকণমান গৰম হ'লে ইয়াত মই পিঁয়াজখিনি দি দিম। এইখিনি আদা নহৰু আৰু জিৰাও আছে ইয়াত পেষ্ট। বহুত সহজ হয়, বেছি বহুত মানে বস্তু নালাগে। আমাৰ এইখিনি থাকিব লাগিব, অকণমান জ্বলা দিব, জ্বলা বেছিকৈ খালে বেছিকৈ দিব, কমকৈ খালে কমকৈ দিব। তাৰপিছত আপুনি মাছৰ মূৰ আৰু মাছটো দিব। ইয়াত আপুনি নিমখ দিব যিখিনি লাগে, আপোনালোকেতো জানিবই বেছিকৈ বনালে অকণ বেছিকৈ দিব, কমকৈ বনালে অকণ কমকৈ দিব। এইটো ৰেচিপি মোৰ নিজৰ হয়, মই নিজে ভাবি বনাইছোঁ এইটো, আৰু বহুতে খাই ভাল পাইছে, সেইবাবে মই আপোনালোককো দেখাব খুজিছোঁ।
পানী দিব, এইটো ভীম কলৰ সাৰ হয়। জিরা গুড়ি দিব, মাছৰ নুৰ হ'লে অকণমান ভাঙি দিব, মাছখিনিও অকণমান ভাঙি দিব। বহুতে সোৱাদ লগা হয়। আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব, প্লিজ লাইক কমেন্ট কৰিব আৰু নিশ্চয়কৈ বনাই খাব। এতিয়া মই ইয়াত অকণমান পানী দি দিম। বহুতে সহজ হয় আৰু বহুতে মানে কম বস্তুৰে হয়, আপোনালোকে বনাব, বেছি মছলা পাতিও নালাগে। লেচেৰাখিনি অকণমান সিজিব দিব, একদম থুপথুপীয়া হ'লে নমাব লাগিব। আদা নহৰু জিৰাখিনি একদম ধুনীয়াকৈ বটি ল'ব। অকণমান কেঁচা তেল দি দিব, কিছুমান মাছৰ তৰকাৰী বনালে লাষ্টত কেঁচা তেল অকণমান দিলে সোৱাদটো আৰু অকণমান দিলেই হৈ যায়। সেয়েহে মই অকণমান তেল কেঁচা তেল কিছুমান ৰেচিপিত ব্যৱহাৰ কৰোঁ, গোন্ধটো অকণমান ৰিলিফ হয়।
আপোনালোকে মোৰ ৰেচিপি চাইছে, নিশ্চয় ছাবস্ক্রাইবও কৰিছে। বহুত বহুত ধন্যবাদ আপোনালোকক, আৰু চাব দি থাকিম, চাই থাকিব। আপোনালোকে যে সহযোগিতা কৰিব মোক, তেলটো যেতিয়া চাইডেৰে অকণমান বাহিৰ হ'ব, অকণমান যেতিয়া ফ্ৰাই হৈ যায় আপোনালোকে যদি অকণমান আৰু ড্ৰাই কৰি খাব খোজে, ড্ৰাই কৰি খাব পাৰিব। ধন্যবাদ।